আপনালোক সকলোকে পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল কাবেৰিজ ব্লগলৈ। আজি ভিডিওটো হৈছে বিউটিৰ ওপৰত, স্কিন কেয়াৰৰ ওপৰত। এটা মই ফেচ পেক বনাম আৰু যিটো ফেচ পেক হ'ব ফলৰ ৰসেৰে। আৰু বৰ্তমান সময়ত যিহেতু বজাৰত ফল মূল এভেইলেবল হয়, সেই গতিকে তাৰে ভিতৰৰ পৰা মই এটা ফল ললোঁ যে তৰমুজ। তৰমুজটো যিমানে আমাৰ স্বাস্থ্যৰ কাৰণে ভাল, সিমানে সেইটো তাৰে যদি আমি ফেচ পেক এটা তৈয়াৰ কৰি পেলাই মুখত লগাওঁ, সি স্কিনৰ কাৰণে বহুত ভাল হয়, স্কিনটো গ্ল' কৰে। আৰু সেই গতিকে মই যিহেতু নিজে ব্যৱহাৰ কৰোঁ এই তৰমুজৰ ফেচ পেকটো, আৰু গৰমৰ দিনত তৰমুজটো পোৱা যায়। আৰু গৰমত আমাৰ যিটো শৰীৰৰ পৰা যথেষ্ট পৰিমাণে ঘাম বাহিৰ হয়, পানীটো বাহিৰ হৈ যায়, গতিকে স্কিনটোক হাইড্ৰেট কৰি ৰাখিব লাগে। আৰু সেইকাৰণে তৰমুজত 90% পানী থাকে। আৰু তাৰোপৰি তৰমুজত ভিটামিন এ আৰু ভিটামিন চি পোৱা যায়, আৰু সেইটো আমাৰ ভিটামিন এ আৰু ভিটামিন চিটো আমাৰ স্কিনৰ কাৰণে যথেষ্ট দৰকাৰী হয়। আৰু সেইকাৰণে মই ভাবিলোঁ যে আজি এটা তৰমুজৰ এটা ফেচ পেক বনাওঁ, আৰু সেই ফেচ পেকটো মই আপোনালোকৰ লগত দেখুৱাম মই কেনেকৈ তৰমুজৰ পৰা ফেচ পেক তৈয়াৰ কৰোঁ। তেতিয়াহ'লে আহক ইয়াৰে আমি ফেচ পেক তৈয়াৰ কৰাৰ আৰম্ভ কৰিলোঁ। তৰমুজৰ ফেচ পেকটো বনাবলৈ আমাক কি কি সামগ্ৰী লাগিব সেইখিনি দেখুৱাই দিওঁ আপোনালোকক। তৰমুজটো লাগিবই, তাৰপিছত আমাক লাগিব বেচন আৰু লাগিব দৈ। মাত্ৰ এই তিনিবিধ বস্তুৰে আমি এটা ধুনীয়া ফেচ পেক এটা তৈয়াৰ কৰোঁ, আৰু যিটো আমাৰ স্কিনৰ কাৰণে খুব ভাল হ'ব। তেতিয়াহ'লে আহক ইয়াৰ ফেচ পেকটো আমি তৈয়াৰ কৰি দেখুৱাওঁ। এতিয়া তৰমুজৰ আমি ৰসটো উলিয়াই লওঁ। মন কৰিলে আপোনালোকে মিক্সিটো ল'ব পাৰে, কিন্তু এনেকৈও দুপিচ বা এপিচৰহে দৰকাৰ, গতিকে সেইকাৰণে মই এনেকৈ উলিয়াই ল'লোঁ। এইখিনি তৰমুজৰ জুচ, ইয়াতে গুটি এটা পৰিলে গুটিটো গুচাই দিব লাগিব। তাৰপিছত ইয়াতে মিক্স দিম বেচন, এচামুচ বেচন দিলোঁ, এচামুচতকৈ অকণমান বেছি দিলোঁ, আৰু দৈ। আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি দিম। এই পেকটো ৰেডি হৈছে, আৰু এতিয়া এইটো মই মোৰ মুখত লগাম। আৰু ইয়াৰে ৰৈ যোৱাখিনি আপোনালোকে হাততো লগাব পাৰে। মুখত লগোৱা যিকোনো পেক যদি ৰৈ যায়, সেইবিলাক হাততো লগাব পাৰি। এইখিনি মই লগাই ল'লোঁ, আৰু এইখিনি মই এতিয়া 10-15 মিনিট সময়ৰ কাৰণে শুকাবলৈ দিম। আৰু শুকোৱাৰ পিছত পানীৰে ধুই পেলাই মুখখন ধুই আপোনালোকৰ ওচৰলৈ আকৌ আহিম। এয়া মই মুখখন ধুইয়ে আপোনালোকৰ ওচৰলৈ আহিলোঁ। এতিয়ালৈকে মই মুখত কোনো ধৰণৰ ক্ৰীম লোচন একো ইউজ কৰা নাই। জাষ্ট এতিয়া মই অকণমান মুখত গোলাপ জল লগাম, আৰু মই প্ৰতিটো ফেচ পেক লগোৱাৰ পিছতে মুখ ধুই উঠিয়ে অকণমান মুখত মই গোলাপ জল লগাম। আৰু এয়া গোলাপ জল লগাই ল'লোঁ, আৰু ৰিজাল্টটো নিশ্চয় আপোনালোকে দেখিছে, আগতকৈ স্কিনখন বহুত উজ্জ্বল হৈছে। আৰু আপোনালোকেও যিকেইটা দিন এই বজাৰ তৰমুজ থাকে, ৱাটাৰমেলন থাকে, আপোনালোকে এই ফেচ পেকটো তৈয়াৰ কৰি পেলাই নিজৰ মুখত লগাব আৰু ৰিজাল্টটো খুব ভাল পাব। তেতিয়াহ'লে আজিলৈকে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰতে থকা বেল আইকন বাটনটো বজাই দিব যাতে মোৰ আগলৈ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে অতি সোনকালে পায়। বাই বাই।